মোৰ চেনেল শ্ৰদ্ধা ষ্টাইলীৰ আন এটি নতুন ব্লগলৈ ৱেলকাম কৰিছোঁ। আজি হ'ল 2 জানুৱাৰী আৰু আজি যিহেতু মোৰ গুৱাহাটীলৈ যোৱা কথা আছিলে কিন্তু প্লানটো কেনচেল হ'ল কাৰণ ঘৰত অলপ আলহী অহা কথা আৰু আলহী অলপ স্পেচিয়েলেই হয়। তো সেইকাৰণে মায়ে ক'লে যে আজি থাকি যোৱা, কাইলৈ যিহেতু ছানডে গতিকে কাইলৈ গুচি যাবা। তো সেইকাৰণে ময়ো থাকি দিলোঁ আৰু আজি যিহেতু আহিব আলহী সেইকাৰণে মোৰ ৰুম একদম ৰাতিপুৱা উঠি মই পূৰা ক্লিন কৰিলোঁ, ক্লিন কৰি একদম ৰেডি। আৰু এতিয়া ময়ো গা পা ধুই আহিলোঁ, আজি সোনকালে গা ধুলোঁ যিহেতু আলহী আহিব। এতিয়া অলপমান কিবাকিবি খোৱা বস্তু ৰেডি কৰোঁ, প্ৰিপেয়াৰ কৰোঁগৈ। তো আপোনালোকেও কণ্টিনিউ কৰি থাকিব পাৰোঁ আজি ভিডিঅ'টো মোৰ লগত। তেনেহ'লে ব'লক আজি ব্লগটো ষ্টাৰ্ট। তো আজি মই ব্ৰেকফাষ্টত বনাব গৈ আছোঁ বৰা চাউলৰ পোলাও। তো এয়া মই বৰা চাউল লৈ লৈছোঁ, ধুনীয়াকৈ ধুই লৈছোঁ মই বৰা চাউলখিনি। তাৰপাছত ইয়াৰ যিখিনি মেইন ইনগ্ৰিডিয়েণ্ট সেইখিনি হৈছে পিঁয়াজ, আদা আৰু জলকীয়া। আৰু ইয়াতে মই লৈছোঁ কেইটামান কেঁচা মটৰ আৰু মই ভালকৈ ধুই লৈছোঁ মটৰখিনি। আৰু এতিয়া মই গেছত বহাই দিছোঁ কুকাৰটো আৰু তাতে মই দি দিছোঁ অলপমান তেল। আৰু এতিয়া মই তেলখিনি গৰম হোৱালৈকে অলপমান ৰৈ ল'ম। এতিয়া যিহেতু তেল গৰম হৈ গৈছে তো যিখিনি পিঁয়াজ আদা জলকীয়া আছিলে সেইখিনি মই দি দিছোঁ। দি পেলাই মই অলপমান লৰাই ল'ম ধুনীয়াকৈ। আৰু পিঁয়াজখিনি যিহেতু ফ্ৰাইড হৈ গৈছে তো ইয়াতে মই এয়া মটৰখিনি দি দিছোঁ। মটৰখিনি দিয়াৰ পাছত অলপ লৰাই লৈ মই চাউলখিনিও দি দিছোঁ ইয়াতে। আৰু তাৰপাছত অলপমান নিমখ দি পেলাই মই গোটেইখিনি লৰাই লৈ এয়া মই দি দিছোঁ পানী জোখ অনুসৰি। আৰু 2টা হুইচেল দিয়াৰ পাছত এয়া আপোনালোকে মোৰ ফাইনেল ৰিজাল্টটো চাব পাৰে। এয়া হৈছে বৰা চাউলৰ পোলাও আৰু লগত আছে পনীৰ ভুৰ্জি। খাবলৈ বহুতেই টেষ্টি হয়, আপোনালোকে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। তো ব্ৰেকফাষ্ট কৰি আহি মই আহিছোঁ এতিয়া ঘৰৰ তলত আৰু জ্বলাই লৈছোঁ এনেদৰে জুই। আৰু লগত আনিছোঁ কেইটামান আলু। যিহেতু সৰু থাকোঁতে এনেদৰে বহুত আলু পোৰা খাইছিলোঁ তো ভাবিছোঁ আজিও কেইটামান আলু এনেদৰে পুৰি লওঁ বুলি। আৰু এয়া দেখিছেনে জুইকুৰা ইমান ধুনীয়াকৈ জ্বলিছে। আৰু ইয়াতে মই 5টা 6টামান আলু ধুনীয়াকৈ সুমুৱাই দিছোঁ। যিহেতু জুইত পোৰা আলুৰ পিটিকা খোৱাৰ সোৱাদেই বেলেগ। আৰু এয়া মোৰ ডাঙৰ দাদাই ঘৰৰ তলত মাৰি আছে মাছ। আচলতে সি বহুত ডাঙৰ ডাঙৰ মাছ পায়ো বাৰু, কেতিয়াবা নিশ্চয় আপোনালোককো দেখুৱাম। আৰু আজি লাঞ্চত মই বনাব গৈ আছোঁ ঘুগুনি। যিহেতু মই দালি আৰু ভাজি অলৰেডি বনালোঁ তো এতিয়া প্ৰিপেৰেশ্যন কৰিছোঁ ঘুগুনিৰ কাৰণে। তো এতিয়া মই কেৰাহীত তেল দি দিলোঁ ঘুগুনি বনাবৰ কাৰণে। এতিয়া মই ইয়াতে দিম পিঁয়াজ, পিঁয়াজখিনি অলপমান মই ফ্ৰাই কৰি ল'ম। এতিয়া মোৰ পিঁয়াজখিনি ফ্ৰাই হৈ আছে আৰু ইয়াতে মই এতিয়া দি দিম আদা নহৰু পেষ্ট আৰু এইটো জলকীয়া পেষ্ট, কেঁচা জলকীয়া। আৰু এতিয়া মই কেঁচা গোন্ধটো যোৱালৈকে গোটেইখিনি পিঁয়াজৰ লগত দি দিম। এতিয়া মই আদা নহৰু আৰু পিঁয়াজখিনি ফ্ৰাই হৈ আছে ইয়াতে। তো এতিয়া মই ইয়াতে দিম, ইয়াত আছে জিৰা আৰু জালুক আৰু অকণমান এতিয়া মই ভালকৈ মছলাখিনি ফ্ৰাই কৰিম। তো এতিয়া মই মছলাখিনি এনেকৈ অলপমান পানী দি সিজাই ল'লোঁ, অলপমান ভাজি পেলাই তাৰপিছত মই অলপ পানী দি দিছিলোঁ আৰু এতিয়া মছলাখিনি সিজি গৈছে। তো ইয়াতে মই এতিয়া অলপ দিম হালধি, তাৰপাছত অকণমান মই লৰাই দিম। যিহেতু পানী অলপ আপোনালোকে দিব কাৰণ পানী নিদিলে মছলাখিনি ধৰি যায় যিহেতু, সেইকাৰণে মই অলপ ভাজি পেলাই অলপমান পানী এড কৰি দিলোঁ। এতিয়া মই ইয়াত দি দিম মছলাখিনি বিলাহী, এতিয়া মোৰ ঘুগুনিৰ মছলাখিনি ৰেডি হৈ গ'ল। ইয়াতে মই টমেট'খিনি যে দিছিলোঁ টমেট'খিনিও এইখিনি গলি গ'ল। এতিয়া মই ইয়াতে যিখিনি বইল কৰি থোৱা মটৰ আৰু আলু আছিলে এইখিনি মই এতিয়া দি দিম। মই মটৰখিনি 3টা চিটি মাৰি পেলাই বইল কৰি লৈছোঁ আৰু এতিয়া মই ধুনীয়াকৈ এইখিনি মিলাই দিম। একদম ইজি হয়, হয়তো আপোনালোক বহুতে জানেই, তথাপিও মই আজি এতিয়া মোৰ ঘুগুনিখিনি অলমষ্ট ৰেডি হৈ গ'ল। এতিয়া মই লাষ্ট ইয়াতে দি দিম অলপ ধনিয়া পাত। তো এয়া চাব পাৰে মোৰ ঘুগুনিখিনি ৰেডি হৈ গ'ল। ওপৰত মই পিঁয়াজ ধনিয়া জলকীয়া কাটি দিছোঁ। সেই ভিউৱাৰ্ছ, এইটো চাব পাৰে আজি মই বনালোঁ এটা গ্ৰীণ ভেলভেট কেক। ৰেচিপিটো মই কেতিয়াবা বাৰু আকৌ বনালে আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। তো অলপ চাব পাৰে এনেকুৱা হৈছে।
তো ইয়াতে মই এটুকুর কাটি আপোনালোকক দেখুৱাই দিছো এনেদৰে মই লেয়ারিং কৰিছিল কেকটোৰ আসলতে খাবলৈ বহুত টেস্টি হৈছিল আৰু এতিয়া চলি আছে ইয়া ফটো সেশন আৰু এইজনি হল বিলি তাই এটা হোৱাইট কালৰৰ টি-শার্ট পিন্ধাই দি এনেদৰে তাই ফটো সেশন কৰালো তাৰ পাছত নাম্বাৰ আহিলে লাকীৰ আৰু এতিয়া লাকীৰ পাছত নাম্বাৰ আহিলে আমাৰ টিনটিনৰ সাকসুন টিনিউটাকে ইমান ধুনিয়া লাগিছে দেখিবৰ কাৰণে যেতিয়া টিনুটাই গা ধুইছিলে এই কাৰণে টিনুটাৰে ফটো সেশন কৰি দিলো আৰু এনেদৰে এবোৰ কৰি থাকোতে ঘৰত আহি পালেহি আলোহি তো আলোহিক দিবৰ কাৰণে এনেদৰে ট্ৰেখন সজাই ললো হে ভিউৱাৰ্স আজি হৈ গল 3 তাৰিখ দেওবাৰ আসলে কালি মই ব্লগটো এন্ড কৰিব নোৱাৰিলো তো হে কাৰণে ভাবিলো আজি এন্ড কৰি দিও আজি যেহেতু 3 তাৰিখ দেওবাৰ তো আজি মই যাব ওলাইছো গুৱাহাটী লৈ যেহেতু মোৰ যিমানকেইদিন ছুটি লৈ আহিছিলো স্কুলৰ পৰা ছুটি শেষ হ'ল গতিকে আজি যাওঁ গুৱাহাটী লৈ কাৰণ কালিৰ পৰা স্কুল খুলিব তো আপোনালোককো দেখুৱাই থাকিম বাৰু আৰু নেক্সট মই আপোনালোকক লগ পাম এতিয়া গুৱাহাটীত গৈ তেনেহ'লে মোৰ লগত ভিডিঅ'টো কণ্টিনিউ কৰি থাকক বাৰু অলপ অলপ মই মাজে মাজে কিছুমান ক্লিপছ আপোনালোকক দেখুৱাই যাওঁ তো এয়া আহি আহি আমি পালোহি ধৰমটোল ইয়াতে এনেদৰে মানুহবোৰে বাঁহৰ জাকৈ খালৈ ডলা চালনী এইবোৰ বনাই ৰাখে আচলতে আজিকালি এইবোৰ বস্তু দেখিবলৈ পোৱা নাযায় সেইকাৰণে মই অলপমান ভিডিঅ'টো শ্ল' কৰি আপোনালোকক দেখুৱাই দিলোঁ আৰু যিসকল মানুহে মাছ খাই ভাল পায় তেওঁলোকৰ কাৰণে এইটো ক্লিপছ তো আহি আহি মোৰ লাগিলে ভোক সেইকাৰণে জাগীৰোডৰ এখন ৰেষ্টুৰেণ্টত সোমাই এনেদৰে খাই ললোঁ আৰু খাই শেষ হোৱাৰ পাছত যাত্ৰা আকৌ আৰম্ভ সো হে ভিউৱাৰ্ছ এতিয়া মই ৰুম আহি পাই গ'লোঁ আৰু কালিৰ পৰা ষ্টাৰ্ট হ'ব মোৰ ডেইলি ৰুটিন স্কুল টিউশ্যন এইবিলাক তো আশা কৰিলোঁ আজি ব্লগটো চাই আপোনালোকে ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰি দিব আজিলৈ আহিছোঁ তেনেহ'লে এটি নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে হাঁহি থাকক সুস্থ থাকক আৰু মনত ৰাখিব লাভ ইয়াৰ চেল্ফ হামেশা